Namaskar, apuni sai se live bawar moi joint Madhav Goswami. News 18 or hatot ahise Congressor ekhon sambhabya prathi talika. Breaking news jonaisu ei muhurtot. News 18 or hatot Congressor sambhabya prathi talika. BJP 11 ta samastir prathi talika ghoshona korise jodiu Congresse etia loike anusthanikbhabe talika prokash kora nai. 7 8 aru 9 marchot Dillit Congressor kendriya nirbachan committee boithok onusthito hobo aru ei boithokote churanto kora hobo Congressor talika kintu News 18 or hatot ahi pora Congressor ei sambhabya prathi talika onukori ami keibata samastir prathi talika amar hatot ahise ami jonaisu Jorhatot Congressor prathi Gaurav Gogoi Nogaon hoy Jorhatot Congressor sambhabya prathi hobo Gaurav Gogoi Kajirongat Congressor prathi Roslina Tirki Nongaon Congressor sambhabya prathi Pradyut Bordoloi Dhuburit Congressor sambhabya prathi Rokibul Hussain Dorong Udalgurit Congressor sambhabya prathi Madhav Rajbangshi Silchorot Congressor sambhabya prathi Noirita Joy Shukla Korimganjot Congressor sambhabya prathi Hafiz Rashid Ahmed Chaudhuri Difut Congressor sambhabya prathi Joyram Ingleng Guwahati Congressor sambhabya prathi Mira Borthakur Konitpurot Congressor sambhabya prathi Prem Lal Gonju Kokrajharot Congressor sambhabya prathi Robin Boro Dibrugarot Aam Aadmi Party prathi Manoj Thanwar Barpetat CPIMR sambhabya prathi Manoranjan Talukdar Lokhimpurot AJP-r sambhabya prathi hoise Lurin Juti Gogoi Hotito Hangbadik Hirok Juti Malakar hote ami ei muhurtot jogajog sthapon korisu Hirok অবহেকত কংগ্রেসৰে সম্ভাব্য প্ৰাৰ্থী তালিকা নিউজ 18ৰ হাতত আহিছে জৰিবা হাতৰ পৰা 9 মাৰ্চৰ ভিতৰত কংগ্ৰেছৰ নিৰ্বাচনী কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব আৰু তাৰ পূৰ্বে এই সম্ভাব্য প্ৰাৰ্থী তালিকা কিমান সম্ভৱ এই তালিকাখনেই সুৰান্ত হোৱাৰ আসকজনে যেটো বিজেপি ইতিমধ্যে প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে যদিও 3টা দিন উকলি গ'ল 3টা দিন উকলি যোৱাৰ পিছতো কংগ্ৰেছে এই মুহূৰ্তলৈকে প্ৰাৰ্থী তালিকা ঘোষণা কৰিব পৰা নাই কিন্তু আমাৰ হাতত যেটো যিখন সম্ভাব্য প্ৰাৰ্থী তালিকা আহিছে সেই সম্ভাব্য প্ৰাৰ্থী তালিকাত কংগ্ৰেছে 11টা সমষ্টি খেলাৰ প্ৰতিনিধিত্ব কৰাৰ বিপৰীতে এটা সমষ্টি এজেপিক এটা সমষ্টি সিপিএম আৰু এটা সমষ্টি আম আদমি পাৰ্টিক এৰিয়া দেখিবলৈ পোৱা গৈছে সম্ভাব্য প্ৰাৰ্থী তালিকা অনুসৰি যেটো যোৰহাটত গৌৰৱ গগৈ কাজিৰঙাৰ ৰোজলিনা টিকি ঠিক একেটা ডিফুট সম্ভাব্য প্ৰাৰ্থী জয়রাম ইংলেন আৰু নগৰ কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী পদ্যুত বৰদলৈ যেটো পদ্যুত বৰদলৈ বিভিন্ন সময়ত কোৱা হৈছিল যে এবাৰ গৌৰৱ গগৈ টিকট লাভ কৰিব কিন্তু আমাৰ হাতত যি সম্ভাব্য প্ৰাৰ্থী তালিকা আহিছে তাত কিন্তু এতিয়া সাংসদ পদ্যুত বৰদলৈ টিকট লাভ কৰিব বুলি সম্ভাব্য আমি জানিব পৰা গৈছে আৰু ঠিক একেদৰে ধুবুৰীত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব ৰকিবুল হুছেইন আৰু ধুবুৰী কথা যদি চাব যায় ধুবুৰীত বিভিন্ন সময়ত যিহেতু চৰ্চা চলি আছিলে ৰকিবুল হুছেইনে প্ৰাৰ্থিত্ব লাভ কৰিব তাৰে প্ৰাৰ্থিত্ব লাভ কৰাৰ বাবে যিহেতু তেওঁলোকে বিভিন্ন বিধায়কে বিৰোধিতা কৰা দেখিবলৈ পোৱা গৈছিল কিন্তু সম্ভাব্য প্ৰাৰ্থী তালিকাত তেওঁৰ নামটো স্পষ্টকৈ উল্লেখ আছে ঠিক একেদৰে দৰং উদালগুৰিত সম্ভাব্য প্ৰাৰ্থী তালিকা উল্লেখ থকা অনুসৰি মাধৱ ৰাজবংশীক ঠিক একেদৰে শিলচৰ সমষ্টিটো যিহেতু টি এম চিক এৰিয়া কথা আছিলে কিন্তু এই মুহূৰ্তলৈকে জানিব পৰা অনুসৰি সম্ভাব্য প্ৰাৰ্থী তালিকা স্থান লাভ কৰিছে প্ৰাক্তন ললিত শুক্লবৈদ্যৰ নাতিনীয়েক যিহেতু নয়নিতা জয় শুক্লা ঠিক একেদৰে কৰিমগঞ্জৰ সম্ভাব্য প্ৰাৰ্থী তালিকাত হাফিজ ৰশিদ চৌধুৰী ঠিক একেদৰে গুৱাহাটী কংগ্ৰেছৰ যি প্ৰাৰ্থী তালিকা যিখন আপে ইতিমধ্যে প্ৰাৰ্থী ঘোষণা কৰিছে কিন্তু তাৰ সত্ত্বেও কংগ্ৰেছে এই মুহূৰ্তত সম্ভাব্য প্ৰাৰ্থী তালিকাত মীৰা বৰঠাকুৰে স্থান মহিলা সভানেত্ৰী কংগ্ৰেছৰ মীৰা ডিব্ৰুগড়ত আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ নামটো উচ্চাৰণ হোৱাৰ বাবে এতিয়া গুৱাহাটী সমষ্টি আম আদমি পাৰ্টিক এৰি নিদিয়াৰ সিদ্ধান্ত কংগ্ৰেছৰ ইতিমধ্যে কংগ্ৰেছে সেই কথা উল্লেখ কৰিছিল যদি ডিব্ৰুগড় দিয়া হয় তেতিয়াহ'লে গুৱাহাটী এৰিব লাগিব আম আদমি পাৰ্টীয়ে এতিয়া কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া হ'ব আম আদমি পাৰ্টী যিহেতু নিজৰ স্থিতিত অটল হৈ আছে হিৰক তিনিটা সমষ্টিৰ প্ৰাৰ্থী তেওঁলোকে ঘোষণা কৰি থৈছে ইতিমধ্যে শোণিতপুৰ গুৱাহাটী ডিব্ৰুগড় তিনিটা সমষ্টি লাগিব বুলি দাবী কৰি আহিছে তেনেস্থলত এতিয়া গুৱাহাটীত মীৰা বৰঠাকুৰৰ নাম চৰ্চাত নিশ্চয়কৈ যিহেতু মীৰা বৰঠাকুৰ নাম গুৱাহাটীত চৰ্চাত আছে আৰু এইখন যিখন মই উল্লেখ কৰিছোঁ এইখন হৈছে সম্ভাব্য প্ৰাৰ্থী তালিকা কিন্তু এই যিখন তালিকা এই তালিকা 7-8-9 চি ডব্লিউ চি যিখন বৈঠক আছে দিল্লীত সেই দিল্লীত সাল সলনি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু বিশেষকৈ ক'ব বিচাৰিম যে এই যিকেইটা সমষ্টি আচলতে সেই সমষ্টিকেইটা দুই এটাহে সাল সলনি হোৱাৰ সম্ভাৱনা আছে কিন্তু বাকী সময়ত এনেধৰণৰ প্ৰাৰ্থী তালিকা প্ৰায় চূড়ান্ত বুলি ক'ব লাগিব আৰু ক'ব বিচাৰিম যে গুৱাহাটী কথা আপুনি উল্লেখ কৰিছে গুৱাহাটী মীৰা বৰঠাকুৰ যিহেতু প্ৰাৰ্থিত যি সম্ভাৱ্য প্ৰাৰ্থী তালিকাত সেই তালিকাত স্থান লাভ কৰিছে কিন্তু আপে যিহেতু তেওঁলোকৰ স্থিতি অটল আছে আপে তেওঁলোকে কৈছে যে
তিনটা সমষ্টি তেওঁলোকে প্ৰাৰ্থিত্ব দিছে তেওঁলোকে সেই তিনটা সমষ্টিত যুঁজ দিবই আৰু তেওঁলোকে তিনটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব ইতিমধ্যে যিটো শোণিতপুৰ গুৱাহাটী আৰু ডিব্ৰুগড় তেওঁলোকে প্ৰাৰ্থিত্ব দিছে কিন্তু তাৰ বিপৰীতে চাব যায় বিভিন্ন সময়ত যিটো বিৰোধী ঐক্যমঞ্চ যিবোৰ বৈঠক আছিলে বা যিবোৰ হাইকমাণ্ডৰ বিগ ৰোড প্লে কৰা কংগ্ৰেছৰ কিন্তু বাৰে বাৰে কৈ আছিল যে আপক এটা সমষ্টি এৰি দিয়া হ'ব বুলি বাৰে বাৰে কোৱা আছিল কিন্তু তেওঁলোকে আকুৰকুচ হৈ আছে যে তেওঁলোকে তিনিটা সমষ্টিত প্ৰাৰ্থী সমষ্টি দিয়া হ'ব আপক ডিব্ৰুগড় নতুবা গুৱাহাটী যিকোনো এটা সমষ্টি দিয়া হ'ব এয়া সম্ভাব্য তালিকা হীৰক ইয়াৰ পৰা এটা কথা অনুমান কৰিব পাৰি যদি আম আদমী পাৰ্টীক ডিব্ৰুগড় দিয়া হ'ব তেতিয়াহ'লে লখিমপুৰতে অসম জাতীয় পৰিষদৰ নেতা লুৰিণজ্যোতি গগৈ টিকট লাভ কৰাৰ সম্ভাৱনা থাকিব নিশ্চয়কৈ মই ক'ব বিচাৰিম যে যিহেতু ডিব্ৰুগড়ত যিহেতু সৰ্বানন্দ সোণোৱালক বিজেপি পাৰ্টী প্ৰক্ষেপ কৰাৰ পিছতেই দেখিবলৈ পোৱা গৈছিল যে লুৰিণজ্যোতি গগৈ যিসকল সতীৰ্থ বা লুৰিণজ্যোতি গগৈৰ লগতে এ জে পিৰ যিসকল লোক আছে সেই লোকসকলে বিজেপিৰ সভাপতিলৈ লখিমপুৰ বিজেপিৰ সভাপতিলৈ ফোন কৰিছিল ফোনযোগে কৈছিল যে লুৰিণজ্যোতি গগৈ তেওঁলোকৰ তাত সমৰ্থন কৰিব লাগে আৰু তেওঁলোকে লখিমপুৰত লুৰিণজ্যোতি গগৈক যিহেতু নিৰ্বাচন খেলাব বিচাৰে আৰু তাৰপিছতে বিভিন্ন প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল কালি দিনটোতো বিজেপিৰ বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল যে লুৰিণজ্যোতি গগৈ কিয় পলাব লাগে বা এনেধৰণৰ বিভিন্ন অসমৰ ইতিহাসত এটা নভবা নিচিন্তা এটা ঘটনা সংঘটিত হৈছে এনেধৰণৰ কথা কৈছিল কিন্তু লুৰিণজ্যোতি গগৈ এই মুহূৰ্তত যিহেতু ডিব্ৰুগড়ৰ পৰা তেওঁ পূৰ্বৰে পৰা যিহেতু বিভিন্ন স্থানত ভেটি গঢ়িছে বুলি ক'ব লাগিব আৰু বিভিন্ন স্থানত লুৰিণজ্যোতি গগৈ প্ৰচাৰ কৰাও দেখিবলৈ পোৱা গৈছে কিন্তু তাৰ বিপৰীতে যিখন সম্ভাব্য প্ৰাৰ্থী তালিকা সেই তালিকাত লুৰিণজ্যোতি গগৈ কিন্তু ডিব্ৰুগড়ত স্থান দিয়া হৈছে বা ডিব্ৰুগড় সম্ভাব্য প্ৰাৰ্থী তালিকা বুলি কোৱা হৈছে কিন্তু এই যি সম্ভাব্য প্ৰাৰ্থী তালিকা এ জি পি যিটো আচলতে লখিমপুৰ সমষ্টিটো দিয়া হৈছে সম্ভাব্য প্ৰাৰ্থী তালিকা কিন্তু এয়া কিমান দূৰ নিশ্চিত হ'ব সেয়া 7-8-9 যিখন বৈঠক আছে সেই বৈঠকত চূড়ান্ত হ'ব পাৰিব কিন্তু ডিব্ৰুগড়ত এই মুহূৰ্তত যদি আপক এৰি দিয়া হৈছে আপৰ মনোজ ধানোৱাৰক ইতিমধ্যে এৰি দিয়া হৈছে আৰু মনোজ ধানোৱাৰে যিটো বিভিন্ন সময়ত দেখিবলৈ পোৱা গৈছিল যে প্ৰচাৰ চলোৱা দেখিব পোৱা গৈছে বাগানত প্ৰচাৰ চলাইছে যথেষ্ট লক্ষণীয় হ'ব যুঁজখন যথেষ্ট আকৰ্ষণীয় হ'ব চূড়ান্ত তালিকা কেতিয়া প্ৰকাশ পায় কাৰণ এতিয়াও ৰাহুল গান্ধীৰ অনুমোদনৰ বাবে দিল্লীত বাহৰ পাতি থাকিবলগীয়া হৈছে ভূপেন বৰা আৰু সেই মৰ্মে 7-9 মাৰ্চৰ ভিতৰত কংগ্ৰেছৰ নিৰ্বাচন কমিটিৰ বৈঠক আৰু তাতেই তালিকাত চিল মোহৰ মৰাৰ সম্ভাৱনা থাকিব তাৰ বাবে অপেক্ষা কৰিব লাগিব হীৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক লুৰিণজ্যোতি গগৈ লুৰিণজ্যোতি গগৈক লৈ চৰ্চা তুংগত ৰাজ্যৰ ৰাজনৈতিক মহলত ডিব্ৰুগড় নে লখিমপুৰ সেয়া এতিয়াও চূড়ান্ত হোৱা নাই যদিও এক প্ৰকাৰ লখিমপুৰতে চৰ্চিত হৈ আছে এতিয়া লুৰিণজ্যোতি গগৈৰ নাম যি সময়ত লুৰিণজ্যোতি গগৈ ডিব্ৰুগড়ৰ বিভিন্ন প্ৰান্তত গৈ অভিযান চলাইছিল ডিব্ৰুগড়ৰ জনতাৰ নাৰী নক্ষত্ৰ লুৰিণজ্যোতি গগৈয়ে ভালদৰে বুজি পায় বুলি সংবাদ মাধ্যমৰ আগত কৈছিল কিন্তু যেতিয়াই সৰ্বানন্দ সোণোৱালৰ নাম বিজেপিয়ে চূড়ান্ত কৰিলে তেতিয়াই যেন সমীকৰণত আউল লাগিল এতিয়া ক'ৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব মিত্ৰ দলসমূহক কংগ্ৰেছে ক'ত কেনেদৰে সন্তুষ্ট কৰিব পাৰিব সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব নৱগঠিত কাজিৰঙা লোকসভা সমষ্টিত বিজেপিয়ে কামাখ্যা প্ৰসাদ তাছাক মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে প্ৰাৰ্থিত্ব আগবঢ়োৱাৰ লগে লগে উৎফুল্লিত হৈ উঠিছে কলিয়াবৰৰ বিজেপি কৰ্মীসকল পূৰ্বৰ কলিয়াবৰ তথা বৰ্তমান কাজিৰঙা সমষ্টিত বিজেপিৰ নিজা প্ৰাৰ্থী থিয় কৰোৱাৰ বাবে দলীয় কৰ্মীসকলে দাবী জনাই আহিছিল দলীয় কৰ্মীৰ দাবীৰ প্ৰতি সঁহাৰি জনাই কেন্দ্ৰীয় নেতৃত্বই কাজিৰঙাত কামাখ্যা প্ৰসাদ তাছাৰ নাম প্ৰাৰ্থী হিচাপে ঘোষণা কৰাৰ পিছতেই কলিয়াবৰত নিৰ্বাচনী কুচকাৱাজ আৰম্ভ কৰিছে তৃণমূল কৰ্মীসকলে অহা 8-9 মাৰ্চত কাজিৰঙাত প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচীত দুয়ো দলৰ কৰ্মীসকলে একেলগে যোগদানৰ বাবেও কলিয়াবৰৰ আৱৰ্ত ভৱনত আলোচনাত মিলিত হৈছে কলিয়াবৰৰ অগপ বিজেপিৰ দলীয় কৰ্মকৰ্তাসকল মিত্ৰজোঁটৰ পৰিৱেশটো এতিয়া বৰ্তমান ভাল ভাৰতীয় জনতা পাৰ্টীৰ মনোনীত প্ৰাৰ্থী মিত্ৰজোঁটৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়াক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে সমগ্ৰ কাজিৰঙা সমষ্টিতে জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলো উৎফুল্লিত সকলো ৰাইজে মানে ব্যাপকভাৱে ভোট দিব যিহেতুকে তেওঁ এজন সাংসদ আছিলে ভাৰতীয় জনতা পাৰ্টী তৃণমূল পৰ্যায়ৰ পৰা তেওঁ কাম বন কৰি আহিছে আৰু তেওঁ এজন ব্যক্তিত্ব সম্পন্ন ব্যক্তি আৰু তেখেতে বিশেষকৈ দুখীয়া মানুহখিনিৰ প্ৰতি বিশেষ দৰদী আৰু সকলোৰে গণভিত্তি থকা আৰু জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে তেখেতক সকলোৱে বিচাৰিছে বিজেপি ওদালগুৰি জিলা সমিতিও দৰং ওদালগুৰি লোকসভাৰ প্ৰাৰ্থী হিচাপে বৰ্তমানৰ সাংসদ দিলীপ শইকীয়াক প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ লগে লগে অধিক উৎসাহী হৈ উঠিছে কৰ্মীসকল এইবাৰ নিৰ্বাচনত দিলীপ শইকীয়াক অধিক ভোটত বিজয়ী কৰি মন্ত্ৰিত্বৰ দাবী তুলিব কৰ্মীসকলে প্ৰতিটো মণ্ডল আৰু বুথ সমিতিৰ সদস্যসকলে ঘৰে ঘৰে গৈ ভোট ভিক্ষা আৰম্ভ কৰিছে কৰ্মীসকলে এইবাৰ প্ৰথমবাৰৰ বাবে ওদালগুৰি উপায়ুক্তৰ কাৰ্যালয়ত মনোনয়ন দাখিল কৰিব প্ৰাৰ্থীসকলে ওদালগুৰিৰ পৰা আগবঢ়াইছোঁ আমাৰ সাংবাদিক ৰিপুঞ্জয় নাথৰ বিশেষ প্ৰতিবেদন সন্মুখত লোকসভা নিৰ্বাচন
আৰু ইতিমধ্যেই বিজেপিৰ দৰং ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়াক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে, আৰু তাক লৈ ব্যস্ত হৈ পৰিছে ওদালগুৰি জিলা ভাৰতীয় জনতা পাৰ্টী। আৰু মোৰ লগত এই মুহূৰ্তত ওদালগুৰি জিলা ভাৰতীয় জনতা পাৰ্টীৰ সভাপতিগৰাকীৰ লগতে প্ৰাক্তন এম চি লৈকে আৰম্ভ কৰি বিষয়বীয়াসকল আছে। পোনে পোনে তেওঁলোকৰ পৰা মই জানিব বিচাৰিম, যিহেতু সন্মুখত লোকসভা নিৰ্বাচন আৰু আপোনালোকে যিহেতু আপোনালোকৰ প্ৰাৰ্থিত্ব প্ৰদান কৰিছে দিলীপ শইকীয়াক, আপোনালোকে কিদৰে সাজু হৈছে? প্ৰথমতে নিউজ এইটিনক মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। আমাৰ দৰং ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থিত্ব হিচাপে আমাৰ অতি জনপ্ৰিয় সাংসদ হিচাপে প্ৰাৰ্থিত্ব ভাৰতীয় জনতা পাৰ্টীয়ে পুনৰবাৰ দিলীপ শইকীয়া ডাঙৰীয়াক প্ৰদান কৰিছে, টিকেট প্ৰদান কৰিছে। ওদালগুৰিবাসী সকলোৱে উৎসাহ, নাম শুনাৰ লগে লগে আমি সকলোৱে ফূৰ্তি পাইছোঁ। আমি যদিও আগৰ পৰাই গম পাই আছিলোঁ তেওঁৰে নাম হ'ব, তথাপিও নাম ঘোষণা কৰাৰ লগে লগে আমাৰ 100% এইটো আমি ক'ব পাৰোঁ যে আমাৰ মানুহ সকলোৱে খুব ভাল পাইছে। আমাৰ দলৰ যিমান কাৰ্যকৰ্তাবিলাক আছে সকলো সেইদিনাখনে আমাৰ কাৰ্যালয়ত আহি সকলোৱে উৎসাহটো প্ৰকাশ কৰিছে। আৰু সংগঠন হিচাপে আমি সকলোৱে আগৰ পৰাই সাজু হৈয়ে আছিলোঁ যে আমাৰ যোনেই কেণ্ডিডেট নাহক কিয় আমি সকলো প্ৰস্তুত, সেই হিচাপে আমি প্ৰস্তুত কৰি আছিলোঁ। সংগঠন আমি গাঁৱে গাঁৱে গৈ পেলাই আমাৰ সংগঠনটো সক্ৰিয় কৰি আছিলোঁ। আৰু প্ৰাৰ্থিত্ব যেতিয়া প্ৰদান কৰিলে আমি আকৌ বেছি উৎসাহেৰে আমি কাম কৰিবৰ কাৰণে আমি সকলোৱে আগ্ৰহ কৰিছোঁ। আৰু আমি 100% মৰ দেন 100% আমি চিয়'ৰ যে আমাৰ বিপুল ভোটত জয়যুক্ত কৰিব, আৰু ভোটৰ মাৰ্জিন আগতকৈও অন্তত আমি 10% বেছিকৈ বঢ়োৱাৰ কাৰণে আমি সাজু হৈ আছোঁ। বি পি এফ দলে যিহেতু প্ৰাৰ্থিত্ব 10 তাৰিখে তেওঁলোকে প্ৰদান কৰিব, আৰু তেওঁলোকে যিহেতু এটা এজন ইয়াতে প্ৰাৰ্থিত্ব দিব, কিন্তু বি পি এফে তীব্ৰভাৱে আপোনালোকক যুঁজ দিবলৈ প্ৰস্তুত হৈছে, এই ক্ষেত্ৰত আপুনি কি ক'ব পাৰিবনে বি পি এফ? মই এইটোৱে ক'ব পাৰোঁ যে কোনো দলে এতিয়া বিজেপিক পৰাস্ত কৰিব নোৱাৰে। আজি ৰাজ্যৰ 6খন জিলাত মুখ্যমন্ত্ৰীৰ বিকাশৰ যাত্ৰা। আজি বঙাইগাঁও, বজালী, যোৰহাট, দৰং, চিৰাং আৰু মৰিগাঁৱত প্ৰায় 2,459 কোটি টকা ব্যয়েৰে বহুকেইটা প্ৰকল্পৰ মুকলি আধাৰশিলা তথা ভূমিপূজন অনুষ্ঠানত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে ভিন ভিন জিলাত কেইবাগৰাকীও মন্ত্ৰীয়ে ভাগ ল'ব। বঙাইগাঁৱত মুখ্যমন্ত্ৰীগৰাকীয়ে 171 কোটি টকাৰ প্ৰকল্পৰ উদ্বোধন তথা আধাৰশিলা স্থাপন কৰিব। ইয়াৰ ভিতৰত আছে 21 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰিবলগীয়া শীততাপ নিয়ন্ত্ৰিত প্ৰেক্ষাগৃহৰ ভূমিপূজন। ইয়াৰ উপৰিও বঙাইগাঁৱত 150 কোটি টকা ব্যয় সাপেক্ষে 24টা প্ৰকল্পৰ ভূমিপূজন কৰিব। আনহাতে বজালীত ঘাইপথ প্ৰকল্প, বজালী পহুমৰা নৈত 25 কোটি টকা ব্যয় সাপেক্ষে জিঅ'বেগৰ জৰিয়তে মথাউৰিৰ মজুতকৰণ বান প্ৰতিৰোধক মথাউৰিৰ আধাৰশিলা স্থাপন কৰিব। এই 2টা প্ৰকল্পৰ ব্যয় 148 কোটি টকা। মুখ্যমন্ত্ৰীয়ে এইকেইটা প্ৰকল্পৰ শিলান্যাসত থকাৰ লগতে আজিৰ দিনটোতে আন কেইখন জিলাত আন কেইবাগৰাকী মন্ত্ৰীৰ উপস্থিতিত কেইবাটাও প্ৰকল্প মুকলি তথা ভূমিপূজন অনুষ্ঠান সম্পন্ন হ'ব। যোৰহাটত ঘাইপথ প্ৰকল্পৰ ভূমিপূজন, নিমাতীত টাৰ্মিনেল আৰু নদীমাতৃক আন্তঃগাঁথনিৰ ভূমিপূজন আৰু কাকডোঙাৰ পৰা দেৱেৰাপাৰালৈ পথৰ উন্নয়ন আৰু উন্নীতকৰণ প্ৰকল্পৰ ভূমিপূজনত মন্ত্ৰী অজন্তা নেওগে অংশগ্ৰহণ কৰিব। যোৰহাট জিলাত হ'বলগীয়া এই প্ৰকল্পৰ মুঠ ব্যয় হ'ব 1,067 কোটি টকা। মঙলদৈৰ পৰা ৰঙিয়ালৈ 157 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'বলগীয়া পথৰ উন্নয়নৰ ভূমিপূজনত ভাগ ল'ব মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। চিৰাঙত উৰ্খাওগুৰা ব্ৰহ্মই মুকলি কৰিব 110 কোটি টকাৰ প্ৰকল্প। ইয়াৰ ভিতৰত আছে পানবাৰী চৰকাৰী আদৰ্শ স্নাতক মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন। আনহাতে মৰিগাঁৱত 248 কোটি টকা ব্যয় সাপেক্ষে হ'বলগীয়া খহনীয়া প্ৰতিৰোধক ব্যৱস্থাৰ আধাৰশিলা স্থাপন কৰিব মন্ত্ৰী কেশৱ মহন্তই। নিশা মহানগৰীত ভয়ংকৰ পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই ABC পইণ্টত ডিভাইডাৰত খুন্দা মাৰি দুৰ্ঘটনাগ্ৰস্ত হ'ল এখন এক্সেণ্ট বাহন। ভাঙি চুৰমাৰ হৈ যায় দুৰ্ঘটনাগ্ৰস্ত বাহনখন। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় বাহনখনৰ চালকজন। GMCHত ভৰ্তি কৰোৱা হৈছে আহত চালকজনক। বাহনখনত থকা আন 2জন লোকো আঘাতপ্ৰাপ্ত হৈছে। জিএছ ৰোডৰ ABCত নিশা সংঘটিত হৈছে এই দুৰ্ঘটনা। এখন দ্ৰুতবেগী
এক্সেণ্ট বাহন হুণ্ডাই এক্সেণ্ট বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত খুন্দা মাৰে ব্যাপকৰূপে ক্ষতিগ্ৰস্ত হয় বাহনখনৰ সমুখভাগ চালকখনক চালকজনক সংকটজনক অৱস্থাত জি এম চি এইচত ভৰ্তি কৰোৱা হৈছে লগতে আছিল আন দুজন আৰোহীও দুইজন আৰোহীও সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে মহানগৰীৰ এলিভেটেড কৰিডৰ মুকলি কৰি নিজেই গাড়ী চলালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ কাষত বহিল পত্নী ৰিণিকী ভূঞা শৰ্মা ভূটনাথৰ পৰা মাছখোৱালৈ মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে এলিভেটেড কৰিডৰ আৰু তাৰ পিছত মুখ্যমন্ত্ৰীগৰাকীয়ে বাহনত এনেদৰে চালকৰ আসনত বহি গাড়ী চলাই এই এলিভেটেড কৰিডৰ পৰিভ্ৰমণ কৰিলে কাষত পত্নী ৰিণিকী ভূঞা শৰ্মা কালি সন্ধিয়া মহানগৰবাসীৰ বাবে উপহাৰ আগবঢ়ালে এই এলিভেটেড কৰিডৰ নিৰ্মাণ হৈ থকা গুৱাহাটী আৰু উত্তৰ গুৱাহাটী সংযোগী দলংখনৰ সৈতে সংযুক্ত হ'ব এই এলিভেটেড কৰিডৰ এই নিৰ্মীয়মান দলংখনৰ এই এটা অংশ ৰাইজৰ বাবে মুকলি কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই আৰু ৰাইজক উপহাৰ দিয়েই নিজেই গাড়ী চলাই পৰিভ্ৰমণ কৰিলে ভূটনাথৰ পৰা মাছখোৱা সংযোগী এলিভেটেড কৰিডৰ আৰু চলিত বৰ্ষৰ 31 ডিচেম্বৰত মুকলি হ'ব গুৱাহাটী আৰু উত্তৰ গুৱাহাটী সংযোগী দলং সোমবাৰে ভূটনাথৰ পৰা মাছখোৱালৈ ব্ৰহ্মপুত্ৰৰ ওপৰেৰে এলিভেটেড কৰিডৰ মুকলি কৰি এই ভাল খবৰ দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ 85% কাম ইতিমধ্যে সম্পূৰ্ণ হৈছে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলংখন মুকলি হ'লে গুৱাহাটী মহানগৰৰ বিকাশে পাব এক নতুন ৰূপ কেতিয়াবালৈকে ইঞ্জিনিয়াৰসকলৰ লগত কথা পাতিম যে আকৌ আমি লাচিত ঘাটৰ পৰা শুক্লেশ্বৰ মন্দিৰৰ পিছেদি চিফ জাষ্টিছৰ পিছেদি বা আমাৰ ব্ৰহ্মপুত্ৰ হেৰিটেজ চেণ্টাৰৰ পিছেদি লৈ গৈ আমি বালভৱনত গৈ থিয় কৰাই দিব পাৰোঁ নেকি তাতো তেনেকুৱা এটা আমি যদি কৰিব পাৰোঁ তেতিয়াহ'লে শুক্লেশ্বৰৰ পৰা উজান বজাৰ পাৰ্টটো নোহোৱা হৈ যাব আৰু তাত যদি আমি ৱাকিং ফুটপাথ ৰাখিব পাৰোঁ এইখন দলঙত ফুটপাথ নাই সেইখনত যদি আমি ফুটপাথ ৰাখিব পাৰোঁ তেতিয়া মানুহে গধূলি খোজকাঢ়ি খোজকাঢ়িও নান্দনিক দৃশ্য উপভোগ কৰিব পাৰিব এতিয়া নোৱাৰোঁ 29ত যেতিয়া বা 26ত যেতিয়া বিজেপি চৰকাৰ আকৌ উভতি আহিব তেতিয়া এইটো পৰিকল্পনা কৰিম এইকেইদিন নকৰোঁ ডিচেম্বৰ 31 ডিচেম্বৰত কমপ্লিট হৈ যাব মোদী ডাঙৰীয়া আহিব আমাক উপহাৰ দিব আৰু বাকী 85% কাম কমপ্লিট হৈ গৈছে ইফালে গৌৰৱ গগৈ কটাক্ষ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আমি সেই মন্তব্য আগবঢ়াম কিন্তু তাৰ পূৰ্বে আপোনাক দেখুৱাই ল'ব বিচাৰিম ৰাইজৰ বাবে মুকলি কৰাৰ পিছত আজি কেনেদৰে যান বাহনসমূহ চলাচল কৰিছে এলিভেটেড কৰিডৰৰ মাজেৰে পুৱাৰ পৰিৱেশ যুগুত কৰিছে আমাৰ সাংবাদিক বিৰিঞ্চি ডেকাই বিৰিঞ্চি ডেকাই যুগুত কৰা এক বিশেষ ৰিপৰ্ট এই মুহূৰ্তত আগবঢ়াই লৈছোঁ নিশ্চয়কৈ আচলতে মহানগৰবাসীৰ বাবে যিহেতু যোৱাকালি দিনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে যি এলিভেটেড কৰিডৰ মুকলি কৰি দিয়া হৈছে আৰু সেই এলিভেটেড কৰিডৰ মুকলি কৰি দিয়াৰ পাছত আজি পুৱাৰে পৰা দেখা পোৱা গৈছে ভৰলুৰ সেই যানজঁট পূৰ্বৰ সেই যানজঁট আচলতে দেখা পোৱা নাই আৰু সেই এলিভেটেড কৰিডৰ দি যিসকল লোক জালুকবাৰী দিশৰ পৰা আহিছে তেওঁলোকে পোনে পোনে আচলতে এই পথেৰে গৈ তেওঁলোকে মাছখোৱাত লাগিব আৰু মাছখোৱাৰ পৰা আচলতে মূল পথেৰে গৈ তেখেতলোক চহৰত সোমাব আৰু দেখা পোৱা গৈছে যে এই এলিভেটেড কৰিডৰ নিৰ্মাণ কৰা মূল কাৰণটো হৈছিল যে ব্ৰহ্মপুত্ৰৰ যি নৈসৰ্গিক পৰিৱেশ সেই নৈসৰ্গিক পৰিৱেশ যাতে এইফালে অহা যিসকল লোক বা পৰ্যটক যিসকল লোক আহে সেইসকলে যাতে সেই নৈসৰ্গিক পৰিৱেশ এই স্থানৰ পৰা আচলতে দেখা পোৱা যায় আৰু দেখা পোৱা গৈছে যে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী যিখন দলং সেই দলং নিৰ্মাণ কৰি থকা হৈছে সেই দলংখনেও আচলতে সেই এলিভেটেড কৰিডৰ এটা অংশত চুব আৰু আনটো অংশ যিটো অংশৰে আচলতে উত্তৰ গুৱাহাটীলৈ যাব বিচৰা লোকসকলে জালুকবাৰীৰ পৰা আহি এই ব্ৰিজখনেৰে তেওঁলোক যাব পাৰিব আৰু যিসকল লোক আচলতে উত্তৰ গুৱাহাটীৰ পৰা মূল চহৰলৈ আহে বা অন্য দিশত যাব খোজে চহৰক সেই ব্ৰিজখনেৰে আহি এই এলিভেটেড কৰিডৰত লগ খাব আৰু লগ হোৱাৰ পাছত তেওঁলোক
মূল পথেৰে গৈ তেওঁলোকৰ নিৰ্দিষ্ট গন্তব্যস্থানলৈ যাব দেখা পোৱা গৈছে। আৰু সেইধৰণে যিসকল লোক আচলতে আজি পুৱাৰ ভাগত যিহেতু ইয়াত এইসকল লোকে আচলতে খোজকাঢ়িছে বা তেওঁলোকে যি যান বাহন আছে সেই যান বাহনলৈ তেখেতসকলে এইফালে আহিছে, যিহেতু যোৱাকালি সন্ধিয়াৰ ভাগত মুখ্যমন্ত্ৰীগৰাকীয়ে মুকলি কৰি দিছে আৰু মুকলি কৰি দিয়াৰ পাছতে সকলো ৰাইজে আচলতে যথেষ্ট ইয়াত আনন্দ পাইছে, কিয়নো যিকোনো লোক জালুকবাৰীৰ ফালৰ পৰা আহিলেই হওক বা মাছখোৱাৰ ফালৰ পৰা আহিলে হওক ঘৰলৈ যিধৰণৰ এটা অভাৱনীয় যানজঁটৰ সন্মুখীন হয় সেই অভাৱনীয় যানজঁটটো আচলতে ৰোধ কৰাৰ বাবে এই এলিভেটেড কৰিডৰ যিহেতু নিৰ্মাণ কৰা হৈছে, গতিকে সকলোৱে আশা কৰিছে যে সেই যানজঁটত যাতে আৰু পৰিব লগা নহয় আৰু সেই ঘৰলৈ সেই যি তীব্ৰ যানজঁট সেই যানজঁটৰ পৰা যাতে ৰোধ হয় আৰু যিসকল লোকে যিকোনো কামত আচলতে জালুকবাৰী দিশলৈ যেতিয়া আহিলে যথেষ্ট সময় আচলতে সেই ভৰলু পইণ্টত ৰ'ব লগা হয়। এতিয়াৰে পৰা সকলোৱে আশা কৰিছে যাতে এই এলিভেটেড কৰিডৰৰ জৰিয়তে ভৰলুৰ সেই যানজঁট ৰোধ হ'ব আৰু দেখা পোৱা গৈছে তাৰ সমান্তৰালভাৱে মহানগৰবাসীয়ে ব্ৰহ্মপুত্ৰৰ সেই যি নৈসৰ্গিক পৰিৱেশ উপভোগ কৰি আচলতে এই পথেৰে যাতায়াত কৰিব পাৰিব, গতিকে এই ক্ষেত্ৰত দেখা পোৱা গৈছে সকলোৰে বাবে সুবিধা হৈ গৈ মুখ্যমন্ত্ৰীক এই ধৰণৰ এটা প্ৰকল্প যোৱাকালি দিনটোত মুকলি কৰি দিছে। গৌৰৱ গগৈ কটাক্ষ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। গৌৰৱ গগৈ টিভিৰ ষ্টুডিঅ'ৰ হে এটা নাম, তেনে নামক লৈ টেনশ্যন নলয় বিজেপিয়ে। এঘাৰখন আসনত বিজেপিৰ কোনো প্ৰতিদ্বন্দ্বী নাই বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে। তিনিখন আসনতহে বিজেপিৰ সৈতে কংগ্ৰেছ বা এ আই ইউ ডি এফৰ সৈতে প্ৰতিদ্বন্দ্বিতা হ'ব বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ। আপুনি যাৰ নাম কৈছে এইবিলাক নাম আমি টেনশ্যনে লোৱা নাই, আমি চিন্তাও কৰা নাই, এইবিলাক আমি এইবিলাক আপোনালোকৰ টিভি ষ্টুডিঅ'ৰ নাম হয়, মানুহৰ মাজৰ নাম নহয়। চাওক, তিনিটা অসমত সমষ্টি আছে, সেইকেইটাক বাদ দি য'তে যাব বিজেপিৰ হাতত 3,00,000 ভোটত হাৰিব। তিনিটা সমষ্টিত গ'লে প্ৰতিদ্বন্দ্বিতা হ'ব, জিকিব পাৰে মই নাজানো। কোনোবাই যদি কোনোবা ছিটৰ পৰা যাবই খুজিছে সেই তিনিটাৰ ভিতৰত যাওক, নহ'লে ডিব্ৰুগড় লখিমপুৰ কৰি একো লাভ নহ'ব, মাৰ্জিন একেই থাকিব। কিন্তু যদি যাবই খুজিছে সেই তিনিটা সমষ্টিত কংগ্ৰেছৰ লগত বাৰ্গেন কৰি লৈ লওক, তেতিয়া কিবা এটা লাভ হ'ব। আনহাতে নাম নোলোৱাকৈ লুৰিণজ্যোতি গগৈক পৰামৰ্শ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অসমত তিনিটা বিশেষ সমষ্টি আছে, ডিব্ৰুগড় বা লখিমপুৰ কৰি লাভ নাই, যায় যদি সেই তিনিটা সমষ্টিলৈ যাওক তেতিয়াহে কিবা এটা লাভ হ'ব। বিৰোধী যিবিলাক প্ৰাৰ্থীৰ নাম ওলাইছে সেইবিলাকৰ নাম অসমৰ মানুহে নাজানে বুলি কটাক্ষ মুখ্যমন্ত্ৰীৰ। তিনিটা অসমত সমষ্টি আছে, সেইকেইটাক বাদ দি য'তে যাব বিজেপিৰ হাতত 3,00,000 ভোটত হাৰিব। তিনিটা সমষ্টিত গ'লে প্ৰতিদ্বন্দ্বিতা হ'ব, জিকিব পাৰে মই নাজানো। কোনোবাই যদি কোনোবা ছিটৰ পৰা যাবই খুজিছে সেই তিনিটাৰ ভিতৰত যাওক, নহ'লে ডিব্ৰুগড় লখিমপুৰ কৰি একো লাভ নহ'ব, মাৰ্জিন একেই থাকিব। কিন্তু যদি যাবই খুজিছে সেই তিনিটা সমষ্টিত কংগ্ৰেছৰ লগত বাৰ্গেন কৰি লৈ লওক, তেতিয়া কিবা এটা লাভ হ'ব। কোন সমষ্টিত আচলতে প্ৰতিদ্বন্দ্বিতা কৰিব এতিয়া লুৰিণজ্যোতি গগৈ, ডিব্ৰুগড়ত নে লখিমপুৰত, এই সম্পৰ্কে লুৰিণজ্যোতি গগৈ নিমাতে থকাৰ বিপৰীতে সম্ভাৱনাৰ অংকত মিনিতে মিনিতে মতামত দিছে শাসকীয় পক্ষৰ একাধিক নেতাই। গৰম টাৱাৰ পৰা তপত খোলাত জাপ দিলে লুৰিণে। এতিয়া কি হৈছে, ফ্ৰম দ্য ফ্ৰাইং পেন টু দ্য ফায়াৰ, উতলি থকা আপোনাৰ এই টাৱাটোত তাৰপৰা পলাবলৈ বিচাৰি আকৌ জুইতো জঁপিয়াইছে। জোনাইৰ বিধায়ক ভুৱন পেগুৰ মন্তব্য, লুৰিণৰ ৰাজনৈতিক কেৰিয়াৰ শেষ, ডিব্ৰুগড়ৰ পৰা লখিমপুৰলৈ কেৰিয়াৰ শেষ কৰিবলৈ আহিছে হেনো লুৰিণে। তেখেতে আৰু নিজৰ কেৰিয়াৰটো একেবাৰে শেষ কৰিবলৈ আহিছে, যোনেই হওক যদি ইয়াক খেলে শূন্য যদি চেণ্টাৰবোৰত মাৰে তাৰপিছত কি ইজ্জত থাকিব। বহু চেণ্টাৰটো মইতো বেলেগ বেলেগ সমষ্টিকেইটাৰ আপোনালোকে ৰিপৰ্ট লৈ ল'ব, মোৰ সমষ্টিটো মই কৈ দিছোঁ, আপোনাক গেৰাণ্টি দিছোঁ বহু চেণ্টাৰত শূন্য মাৰিব। বিৰোধীৰ এজন অন্যতম প্ৰাৰ্থী অসম জাতীয় পৰিষদৰ লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড়তেই খেলক বা লখিমপুৰতেই খেলক, হৰাটো খাটাং বুলি ক'লে ভুৱন পেগুৱে। এওঁলোকৰ এতিয়া পলাবলৈ ঠাই নাই বুলি কটাক্ষ বিধায়কগৰাকীৰ। ডিব্ৰুগড়ৰ পৰা পলাব বিচাৰি আকৌ কলৈ জঁপিয়াইছে, ডিব্ৰুগড়তকৈও আৰু শক্তিশালী জেগা এটা। শূন্য হ'ব লুৰিণ, কংগ্ৰেছৰ বুকুচাত উঠি নিৰ্বাচন খেলিলে বহু চেণ্টাৰত শূন্য হ'ব লুৰিণ। এই কংগ্ৰেছৰ বুকুচাত উঠি লুৰিণে যদি আকৌ ইয়াত ইলেকশ্যন খেলে মই ভাবোঁ যে বহুত চেণ্টাৰত শূন্য হ'ব। বিজেপি সাংসদ তথা প্ৰাৰ্থী প্ৰদান বৰুৱাৰ মন্তব্য, বিৰোধীৰ প্ৰাৰ্থী কোন হয় সেইটো আমাৰ মূৰৰ কামোৰণি নহয়।
বিরোধী প্রতিদ্বন্দ্বী কোন হয় সেটা আমার কনসার্ন নহয়, কিন্তু আমার কনসার্নটা হয়েছে যে আমার দলটো আমি কেনেকা ধরনকে প্রস্তুত, কারণ আমার সকল কর্মকর্তা কেনে ধরনের আমি মানে মানে উৎসাহিত করব পারো, মানে মানে মোটিভেশন করব পারো, সেটাই আমার কনসার্ন। আনহাতে বিরোধী দলক তুলাধুনা দিলে মন্ত্রী পীযূষ হাজরিকায়। আমার প্রার্থী তালিকা প্রকাশের পাছতে বিরোধীয় ছত্রভঙ্গ দিছে বলে মন্তব্য করলে পীযূষ হাজরিকা। তেওঁলোকৰ মাজত কনফিডেন্স নাই, তেওঁলোকৰ বিশ্বাস নাই যে তেওঁলোকে ক'ৰবাত সমষ্টিত ইলেকশ্যন জিকিব পাৰে। এটা কথা মই ক'ব খোজোঁ, লখিমপুৰে হওক, ডিব্ৰুগড়ে হওক, যোৰহাটে হওক, শোণিতপুৰে হওক, য'তে নাযাওক, এই দলবিলাকৰ কোনো নিষ্ঠাৰ নাই। তেওঁলোক নিজিকে আমাৰ দল প্ৰায় প্ৰত্যেকটো সমষ্টিতে জিকিব, ক'ত আমি নিজিকো সকলোৱে জানিও, কিন্তু আমি প্ৰায় প্ৰত্যেকটা সমষ্টিতে জিকিম। কিন্তু তেওঁলোকে এটা বা দুটাতে ক'ৰবাত কনচেনট্ৰেট কৰি বহি আছে, মানে বাকীবিলাক সমষ্টিত কি আছে, নরেন্দ্র মোদী আছে, বাকীবিলাক সমষ্টিত কোন আছে, বিজেপি আছে, বাকীবিলাক সমষ্টিত কোন আছে, হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আছে, বাকীবিলাক সমষ্টিত কোন আছে, বিজেপিৰ, এজিপিৰ, ইউপিপিএলৰ গণশক্তিৰ কার্যকর্তা আছে, গতিকে তেওঁলোকে আমাৰ লগত নোৱাৰে, সেই কারণে তেওঁলোকে এনেকৈ পলাই পত্রং দিবলৈকে বাধ্য হৈছে। উল্লেখযোগ্য যে বিরোধী এতিয়াও প্রার্থীর নাম ঘোষণা কৰিব পৰা নাই। সাংসদ দিলীপ শইকীয়াৰ মতে বিরোধীয়ে সিদ্ধান্ত লওঁতে লওঁতে হয়তো নির্বাচনেই পার হৈ যাব। তেওঁলোকৰ আকৌ বহুত দল বহুত নহয়, দলৰ আকৌ তেওঁলোকৰ বুথ কমিটিও বনোৱা নাই, সেইবিলাক বনাব লাগিব, সেইবিলাক বনাওঁতে সময় লাগিব, বোধহয় ইলেকশ্যনটো পাৰ হৈ যাব তেতিয়ালৈকে বুথ কমিটিবিলাক হ'ব। ধন্যবাদ। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁইৰ সহযোগত হীৰকজ্যোতি মালাকাৰ, নিউজ 18, অসম নৰ্থ ইষ্ট।